नमस्कार বন্ধুসকল ব্ৰেইন এছাম চেনেলত আপোনালোকক স্বাগতম জানাইছো। আপোনালোকে স্ক্ৰীনত দেখা পাই আছে 2 অক্টোবৰৰ পৰা ৰাজ্যৰ 17 লাখ পৰিয়ালে মাহিলী লাভ কৰিব ইমান টকা সংবাদমেলত জনালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বুধবাৰে সংবাদমেল যোগে এই কথা জনায় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যৰ 17 লাখ পৰিয়ালে প্ৰতিমাহে লাভ কৰিব 2000 কৈ টকা। অহা 2 অক্টোবৰৰ পৰা অৰুণোদয় আঁচনিৰ জৰিয়তে এই ধন লাভ কৰিব ৰাজ্যৰ 17 লাখ পৰিয়ালে। এই আঁচনি সফল ৰূপায়ণৰ বাবে ৰাজ্য চৰকাৰে প্ৰতিটো সমষ্টিত নিয়োগ কৰিব। অৰুণোদয় সহায়ক বুধবাৰে সংবাদমেল যোগে এই কথা জনাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মন্ত্ৰীগৰাকীয়ে জনোৱা অনুসৰি এই সাহায্য এককালীন নহয়, পৰিয়ালে নিজে ঠিক কৰিব পাৰিব। হিতাধিকাৰী বেংক একাউণ্টৰ জৰিয়তে দিয়া হ'ব এই ধন ৰাশি। পৰিয়ালটো অৰ্থনৈতিকভাৱে শক্তিশালী নোহোৱা লাভ কৰি থাকিব এই ধন ৰাশি। চৰকাৰী কাৰ্যালয়ত কৰ্মৰতসকলক মেডিকেল এলাৱেঞ্চ দিয়াৰ দৰে অৰুণোদয় আঁচনিৰ অন্তৰ্ভুক্ত হোৱাসকলে ঔষধ ক্ৰয়ৰ বাবে প্ৰত্যেক মাহত 300 টকাকৈ দিয়া হ'ব বুলি মন্ত্ৰীগৰাকীয়ে সংবাদমেলত ঘোষণা কৰে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মতে অৰ্থনৈতিক সক্ষমতা আৰু মহিলাসকলৰ সামাজিক সবলীকৰণৰ বাবে এই আঁচনি লোৱা হৈছে। অৰুণোদয় আঁচনিৰ বাবে ইতিমধ্যে কাৰ্য কৰা হৈছে। ২,৮০০ কোটি টকা বিত্ত বিভাগৰ যোগেদি এই আঁচনি ৰূপায়ণ কৰা হ'ব। মহিলাসকল হ'ব এই আঁচনিৰ প্ৰাথমিক হিতাধিকাৰী। ইপিনে 17 আগষ্টৰ পৰা এই অৰুণোদয় আঁচনিৰ কামসমূহ আৰম্ভ হ'ব বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কয়, আঁচনি কাৰ্যকৰী কৰিব পৰাকৈ জিলা পৰ্যায়ত এখনকৈ কমিটি গঠন কৰা হ'ব। আৰু আপোনালোকে দেখিবলৈ পাইছে, মই আপোনালোকক পঢ়ি পেলাই শুনাইছোঁ আৰু আপোনালোকক মই দেখুৱাই আছোঁ এই ভিডিঅ'টো দেখুৱাবলৈ চেষ্টা কৰিম। হিমন্ত বিশ্ব শৰ্মাই কি কৈছিলে তো বলক দেখুৱাই আছোঁ। এডমিশ্যনৰ সময়ত মোক এক্সট্ৰা টকা লাগিব, মোক দুৰ্গা পূজাৰ সময়ত এক্সট্ৰা টকা লাগিব, মোক বহাগ বিহুৰ সময়ত এক্সট্ৰা টকা লাগিব। এই ধৰণে আমি ভেৰিয়েবলছ যিটো কওঁ সেইটো আমি মাহে মাহে ডিচাইড কৰিম আৰু ফিক্সড ইনকাম এটা আমি পৰিয়ালসমূহলৈকে চৰকাৰৰ পৰা প্ৰত্যেক মাহত আমি দি গৈ থাকিম। আমি ভেৰিয়েবলটোলৈকে এতিয়া যাব খোজা নাই, কাৰণ বিভিন্ন বিভাগে বিভিন্ন আঁচনি ৰূপায়ণ কৰি আছে, তাৰ বিভিন্ন জেগাত চেণ্ট্ৰেল ছাপৰ্ট আছে। কিন্তু ইমিডিয়েটলি আমি অহা 2 অক্টোবৰৰ পৰা অসমৰ প্ৰায় 17 লাখ পৰিয়ালক 17 লাখ ফেমিলিক আমি মাহত 830 টকাকৈ আমি দি যাব খুজিছোঁ। অৰ্থাৎ প্ৰতি মাহৰ 2 অক্টোবৰ পৰৱৰ্তী মাহবিলাকত 1 নৱেম্বৰৰ দিনাখন, 1 ডিচেম্বৰৰ দিনাখন, 1 জানুৱাৰীৰ দিনাখন 830 টকা প্ৰত্যেকটো পৰিয়ালৰ বেংক একাউণ্টত জমা হ'ব। আৰু এইটো এককালীন নহয়, পৰিয়ালটো যেতিয়া ইকনমিকভাৱে উঠি আহিব নোৱাৰিব সেই সময়লৈকে প্ৰত্যেক মাহত এই পুঁজিটো পাই থাকিব। এই পুঁজিটো আমি কেনেকৈ ভাগ কৰিছোঁ? প্ৰথম ফিক্স ইনকামটো, যে এজন চৰকাৰী কৰ্মচাৰীয়ে যেতিয়া কোনোবা এটা কাৰ্যালয়ত চাকৰি কৰে তেওঁক আমি এটা মেডিকেল এলাউন্স দিওঁ। আজিৰ দিনত খুব সম্ভৱ 300 বা 400 টকা আমি এটা মেডিকেল এলাউন্স দিওঁ, বেমাৰ হওক নহওক। অৰ্থাৎ বেমাৰ নহ'লেওতো কিবা ঔষধ কিনিব লাগে, ফেমিলিটোৰ কিবা এটাতো অসুখ হৈয়ে থাকে, পানী লগা ঔষধ, পেটৰ অসুখ। অৰ্থাৎ মেডিচিন কিনিবৰ কাৰণে প্ৰত্যেক সপ্তাহত এজ এ মেডিকেল এক্সপেণ্ডিচাৰ প্ৰত্যেক মাহত আমি 300 ৰুপিজ আগবঢ়াম। আমি ধৰি লৈছোঁ যে এটা পৰিয়ালক 4 কেজি চেনি লাগে। চাউলটোতো চৰকাৰে ইতিমধ্যে বাজেটত ঘোষণা কৰাৰ অনুসৰি
অন্য আঁচনির জড়িয়তে আমি অসমত সম্পূর্ণ বিনামূলীয়াকৈ গাইপ্রতি 5 কেজি চাউল ইতিমধ্যে ন্যাশনেল ফুড সিকিউরিটি প্রোগ্রামের হিতাধিকারীসকলক আগবাইছো। চাউল হল এটা চেনি যদি কেজি আমি 35 টকাও ধরে ল, 4 কেজি চেনিত আমি যদি ধরে লো যে আমাক 120 টকা লাগিব বা যি ধরনের আমাক আমি ধরে ললো যে আমাক 40 টকা কেজি হলে 5 কেজি চেনির বাবে আমাক 200 টকা লাগিব। পরিয়ালটক চেনি কিনিবর কারণে আমি 80 টকা দিম, অর্থাৎ আমি এইটো ধরে লৈছো যে 4 কেজি চেনিত 40 টকাকৈ হলে 160 টকা আমি চেনি কিনিব লাগিব, 50% আমি রা সাহায্য দিম, অর্থাৎ ফেমিলিটক আমি 80 টকা দিম। তারপর আমি ধরে লৈছো যে ফেমিলিটক দালি কিনিব লাগিব, দালি যদি আমি 100 টকা যদি আমি ধরে লওঁ বা 120 টকা ধরে লওঁ, তেতিয়া 4 কেজিকৈ আমি যেতিয়া দালি কিনিম আমার 400 টকা মাহত আমাক লাগিব। এই 400 টকার 200 টকা আমি দিম 50%, আৰু শেষত পৰিয়ালত যদি